হেল্ল' এভৰিৱান, মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। তো এতিয়া আছোঁ মই পাকঘৰত। আজি ৰাতি সাঁজত কি বনাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তো এতিয়া ডিউটিৰ পৰা আহি পাইছোঁ আৰু ডিউটিৰ পৰা আহি পাই পূৰা পাকঘৰত আহি গৈছোঁ, কাৰণ অকণমান যদি লেটকৈ বনাম বুলি ভাবোঁ তেতিয়াহ'লে বিচনাত যোৱাৰ পিছত এলাহো লাগে, আৰু তাৰ উপৰি অলপ দেৰিকৈ বনাম ভাবিলে দেৰিয়ে হৈ যায়। সেইকাৰণে ভাবিছোঁ একেবাৰতে ভাত পানীখিনি বনাই লওঁ, তাৰপিছত বাকী আৰু আৰাম কৰি থাকিম, নহ'লে আৰাম কৰিলে হাৰাম হৈ যায়, মানে পাকঘৰত আহিবলৈ মন নাযায়, সেইটো কথা। তো সেইকাৰণে ডাইৰেক্ট পাকঘৰতহে আহি গৈছোঁ, বনোৱা মেলাখিনি কৰি লওঁ, তাৰপিছত বাকীবোৰ কাম কৰি থাকিম। তো ভাবিছোঁ আজি কিনো বনাওঁ, আজি সাজত ৰেচিপিটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। ভিডিঅ'টো শেষলৈকে চাব আৰু জনাবলৈ নাপাহৰিব যে আজিৰ ৰেচিপিটো আপোনালোকৰ কেনে লাগিল। আৰু আপোনালোকে জানে মোৰ ৰেচিপিবোৰ পূৰা চিম্পুল হয়, আমি ঘৰত যেনেকৈ বনাই খাওঁ তেনেধৰণে ৰেচিপিবোৰ শ্বেয়াৰ কৰোঁ, চবে বনাব পৰাকৈ চিম্পুলকৈ। আৰু চাইনিজ ৰেচিপি ট্ৰাই কৰি থাকিবলৈ টাইমো নহয় একচুৱেলি, গতিকে মই যি বনাই খাওঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁ। আশা কৰোঁ ভিডিঅ'বোৰ কেনে পালে জনাব। তো অলপ বেক কেমেৰা গৈ বাকীখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। তো এই দুটা হৈছে মাগুৰ মাছ। এতিয়া মাগুৰ মাছ দুটা মই বাছি কৰি ধুই মেলি ৰেডি কৰি লওঁ। আজি বনাম মাগুৰ মাছৰ জোল। তো মাছকেইটা এতিয়া ৰেডি কৰি লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ মাগুৰ মাছ মই কিহৰ লগত বনাওঁ। পূৰা জীয়াই আছে। চটফটাই আছে পূৰা। এইপিনে মাগুৰ মাছখিনি এতিয়া ফ্ৰাই কৰি আছোঁ। মাগুৰ মাছখিনি ফ্ৰাই কৰি হ'লে আলুৰ লগত বনাম মই মাগুৰ মাছ, সেইকাৰণে এইপিনে আলু আৰু পিঁয়াজ কাটি ৰেডি কৰি থৈছোঁ, আৰু জালুক আৰু বগা জিৰাও পিচি ৰাখিছোঁ, কাৰণ মাগুৰ মাছ যেতিয়া বনোৱা যায় জালুক বগা জিৰা দিলে বহুত ধুনীয়া লাগে খাবলৈ। সেইকাৰণে জালুক, জলকীয়া, আদা, নহৰু পিচি ৰাখিছোঁ। তো আগতীয়াকৈ মাছখিনি ফ্ৰাই কৰি নমাই লওঁ, হৈছে আৰু ফ্ৰাই কৰি, তাৰপিছত আলু লগত বনাম মাগুৰ মাছৰ জোল। এইপিনে এতিয়া গোটেইখিনি মাছ ফ্ৰাই কৰা হৈ গ'ল। শিঙি মাছ দুটাও ফ্ৰাই কৰিলোঁ, আৰু লগতে দুটা কাৱৈ মাছো আছিল, কাৱৈ মাছ দুটাও ফ্ৰাই কৰি ৰাখিলোঁ। তো এতিয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল। আকৌ মাছ ফ্ৰাই কৰা তেলতে এইপিনে মই মাছ ফ্ৰাই কৰা তেলখিনিতে মই পিঁয়াজ দি হালধি আৰু নিমখ একেলগে দিয়ে দিলোঁ। আৰু এইকেইদিন যে ইমান তেল খোৱা হৈছে, মানে মই আঞ্জাত ইমান বেছি তেল নিদিওঁৱে, বহুত কম তেল খাওঁ, পূৰা ডাইটিং মেইনটেইন কৰোঁ বুলি ক'ব পাৰি। তেল মছলা কম খাওঁ, কিন্তু এইকেইদিন মাছ মাংস খোৱা বুলি মানে ইমান তেল মছলা খোৱা হৈছে। মাছ ফ্ৰাই কৰা তেলখিনিতে বেছি হ'লেও মানে পিঁয়াজ দি দিওঁ, কাৰণ মাছ ফ্ৰাই কৰা তেলবোৰ আকৌ কাঢ়ি ৰাখিবলৈ ভাল নালাগে, বেলেগ বস্তু বনাবলৈও মন নাযায়, আৰু বেছিদিন মাছ ফ্ৰাই কৰা তেলবোৰ ৰাখিবও নোৱাৰি। গতিকে তেনেধৰণে আঞ্জাখিনি বনোৱা হৈ যায়, বেছি তেলত বনোৱা হৈ যায়। ইমান তেল আছে মাছ ফ্ৰাই কৰা। যদি মই এক্সট্ৰাকৈ আঞ্জা বনাওঁ তেতিয়াহ'লে ইয়াৰ পৰা আধাহে তেল দিওঁ, এনেকুৱা। ইমান তেল নাখাওঁ মই। তো এইকেইদিন মাছ মাংস খোৱা বুলিয়ে ইমান তেল খোৱা হৈছে। এতিয়া পিঁয়াজখিনি হালধি নিমখ দি ফ্ৰাই কৰি ল'লোঁ। এতিয়া আলুখিনি দিওঁ, আলুখিনি ভাজোঁ ভালকৈ। আলুখিনি অলপ সময় ভালকৈ ভাজি লওঁ পিঁয়াজৰ লগত তেলতে। তাৰপিছত জালুক, বগা জিৰা পিচি ৰাখিছোঁ সেইখিনি দিম, আৰু আদা আৰু নহৰু পিচি ৰাখিছোঁ সেইখিনিও দিম। ইমান তেল হৈছে, ইয়াৰ তলত তেলেই তেল। এইখিনি এতিয়া আলুখিনি ভালকৈ ভাজি লওঁ। এতিয়া আলুখিনি অলপ সময় ভাজি লোৱাৰ পিছত জালুক, জিৰা, আদা, নহৰুখিনিও দি দিলোঁ। এয়া জালুক ক'লা ক'লা হৈ আছে, তো জালুক, জিৰা, আদা, নহৰু গোটেইখিনি দি দিলোঁ। দি আকৌ এতিয়া অলপ সময় ভাজোঁ। আৰু চাওকচোন ইমান তেল হৈছে, মানে এইবিলাক তেল চব মাংস বনোৱাৰ দৰে। তো মাছ ফ্ৰাই কৰা যিমানখিনি তেল আছিল গোটেইখিনিতে মই আলু দি দিলোঁ। কাঢ়ি থ'বলৈ ভাল নালাগে, কাৰণ বেলেগ বস্তু বনাবলৈও নহয় মাছ ফ্ৰাই কৰা তেলত, আকৌ বেছিদিন থাকিলে ভালো নালাগে, সেইকাৰণে। তো কাঢ়ি নথলোঁ, আৰু যিহেতু হালধি নিমখ দিয়াই আছিলে তেলতে, সেইকাৰণে কাঢ়ি নাৰাখিলোঁ। কিন্তু এতিয়া দেখিছোঁ একদম ওপৰত মানে তেলেই তেল পূৰা। এতিয়া এইখিনি আলুখিনি আকৌ অলপ সময় ভালকৈ ভাজোঁ, যিহেতু জালুক, জিৰা, আদা, নহৰু দি দিলোঁ। আকৌ অলপ ভালকৈ ভাজোঁ, তাৰপিছত গৰম পানী দি দিম, আৰু উতলিবলৈ ল'লে এইপিনে মাছখিনি দি দিম। এইপিনে আলুখিনি পূৰা ৰঙা হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ, আদা, নহৰু, জালুক, জিৰা দি।
পূৰা ফ্ৰাই কৰি ল'লোঁ ধুনীয়াকৈ আৰু এইপিনে গৰম পানী হৈ গ'ল এতিয়া গৰম পানীখিনি দি দিওঁ ইমান তেল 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 পুৰা একদম তেল তেল হৈ গৈছে ওপৰত এতিয়া উতলিবলৈ দিম তাৰপিছত মাছ দি দিম এইপিনে উতলিবলৈ লৈছে আৰু এতিয়া মাছখিনি দি দিওঁ গোটেইখিনি কাৱৈ মাছ দুটাও দি দিছোঁ আৰু বাকী মাগুৰ মাছ দুটা ডাঙৰ ডাঙৰকৈ 4 পিচ হৈছে 8 পিচ আৰু কাৱৈ মাছ দুটা তো এতিয়া ঢাকোন লগাই দিওঁ তাৰপিছত আলুখিনি যেতিয়া ভালকৈ মাছৰ লগত সিজি যাব আৰু পানীখিনি কমি যাব আলু অলপ ভাঙি দিম গ্ৰেভি টাইপৰ কৰিম তো মোৰ মাগুৰ মাছৰ জোল ৰেডি হৈ যাব তো সেয়াই আজি সাজত ইমানখিনি আছিল আচলতে যোৱা শনিবাৰত বজাৰ কৰিব যাব নাপালোঁ বৰষুণৰ কাৰণে একদম বজাৰ কৰা টাইমতে বৰষুণ আহি গ'ল গতিকে বজাৰ কৰা নহ'ল সেইকাৰণে এই সপ্তাহটোত মাছ মাংসই চলি আছে বুলি মই ইমান বেছি এটা সপ্তাহতে বহুত বেছি মাছ মাংস নাখাওঁ কাৰণ মই ডায়েটিং মেইনটেইন কৰোঁ কিন্তু এতিয়া যিহেতু চব্জি বজাৰ কৰিব নাপালোঁ শনিবাৰ দিনাখন গতিকে এই সপ্তাহটো আৰু মাছ মাংস ওলাই আছে মানে আৰু বৰষুণ বতৰ বুলি তো মাছ মাংসটো বেছি চলি আছে গতিকে এইটো সপ্তাহ এনেকৈ গৈছে আৰু সেয়ে আজি কি বনালোঁ সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ তো আজি ভিডিঅ'টো ইমানখিনি আছিল যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নতুন এটা ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই গুড নাইট লাভ ইউ